আপোনালোকে ভাবিছে চাগে এইজনে ইফালে সিফালে কৰি কিনো ভিডিঅ' কৰি আছে, মইনো কি কৰি আছোঁ সেইটো আপোনালোকক বাৰু দেখাই আছোঁ। তেনেহ'লে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়াহে গম পাব মই কি কৰি আছোঁ। গতিকে আহক ভিডিঅ'টো তেনেহ'লে ষ্টাৰ্ট কৰোঁ। বন্ধু বান্ধৱীসকল, আজি পাকঘৰৰ পৰা পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। পাকঘৰৰ যোগাৰ কিছুমান কৰিছোঁ আৰু কি কৰিছোঁ আজি পাকঘৰতো আপোনালোকক আহকচোন দেখাই দিওঁ। পাকঘৰৰ যোগাৰ হিচাপে আছে, ইয়াত দিছে নহয় পদিনা চাটনি বনাম আৰু এইফালে দেখিছে ডাঙৰ বেঙেনা, এইটো পিটিকিম। ডাঙৰ বেঙেনাৰ পিটিকা মোৰ খুবেই প্ৰিয়। আৰু এইফালে লাও লৈছোঁ, লাও পাপৰ আলু ভাজিম। আৰু এইফালে কণ বিলাহী দেখিছে নহয়, এইফালে ডাঙৰ বিলাহী, এইবোৰ ঘৰৰ দেই। বিলাহী টক এটা বনাম। খুতৰা কেইটামান আছে, খুতৰা কেইটাত মানে ভাজিবলৈও একেবাৰে কম হ'ব, সেইকাৰণে ভাবিছোঁ ইয়াক দালিৰ লগতে দি দিম। আৰু এইফালে দেখিছে লাও বাকলি, ৰঙালাও আৰু জাতিলাও বাকলি মিক্স হৈ আছে, দুইটা ভাজিম। আজিৰ যোগাৰ বুলিবলৈ এয়াই। আৰু ইফালে দালি বহালোঁ। আজি দালি ক'ত বহাইছোঁ, আমাৰ চৌকাটো আপোনালোকক আজি দেখাই দিওঁ আহক। এয়া দেখিছে নহয়, এনেকৈ চৌকা এইটো হ'ল পকাৰ দেই, চিমেণ্টে দেউতাই বনাই দিয়া চৌকা। আৰু ইয়াতে দালিখিনি উঠাই দিছোঁ। যিহেতু জুই ধৰাৰ বিশেষ সুবিধা নাই কাৰণে আমি বাহিৰতে এনেকৈ টিউবৱেলৰ পাৰতে জুই জ্বলাই কেতিয়াবা পানী গৰম কৰা বা দালি বহোৱা এনে কামবোৰ কৰি থাকোঁ। দেখিছে নহয়, আৰু জুইত বনালে খাই খুবেই সোৱাদ লাগে। সেয়া দালিখিনি উতলি আছে আৰু এতিয়া ধুনীয়াকৈ মই যিখিনি খুতৰা শাক ইয়াত দিম বুলি কৰিছিলোঁ সেইখিনি দি দিম। এয়া খুতৰাখিনি কাটি আনিছোঁ। এতিয়া মই এই যিখিনি দালি উতলি আছে দালিখিনি ধুনীয়াকৈ দি দিম। সেয়া দেখিছে নহয়, যিহেতু বাহিৰত বনাওঁ অকণমান অসুবিধা হয়ও বাৰু। সেয়া দেখিছে উতলি থকা হেৰিতে খুতৰাখিনি দি দিছোঁ। বহুতে তেল মাৰিব সময়ত ভাজি মেলিও দিয়ে, ময়ো তেনেকৈ দিওঁ বাৰু, কিন্তু খুতৰাখিনি অকণমান বোৱা নিচিনা দেখিছোঁ মানে, সেইকাৰণে এনেকৈ দি দিছোঁ। সেইফালে বেঙেনাটো ধুই লৈছোঁ আৰু হাতত অকণমান মিঠাতেল লৈ দেখিছে নহয় বেঙেনাটোত সানি দিছোঁ। যিহেতু কেমেৰামেনৰ অভাৱ, নিজে ভিডিঅ'বোৰ কৰোঁ যে ইমান বেছি পাৰফেক্ট নহ'ব পাৰে ভিডিঅ'বোৰ, তাৰ বাবে আপোনালোকে ক্ষমিব আৰু দেই। এতিয়া গেছতে বেঙেনাটো উঠাই দিম। যিহেতু জুই ধৰিছোঁ, কিন্তু বাঁহৰ খৰিহে হয়, বাঁহ খৰিৰ জুইটো ইমান ভাল নহয়। কাঠ খৰি থাকিলে জুইতে পুৰোঁ বাৰু, এতিয়া জুইত এইটো উঠাই দিম। ছোৱালী আহিলে তাইক আনিব যাওঁতে তেলখিনি বেছিয়ে অলপ গৰম হ'ল, কেইটামান পাঁচফোৰণ দিলোঁ দেখিছে ন। এতিয়া আলুখিনি দি দিলোঁ আৰু আলুখিনি অকণমান সময় ভাজি এয়া দেখিছে ন লাওখিনি দি দিলোঁ। আৰু লাওখিনি দি অলপ সময় ভাজিম, গেছটো একেবাৰে কমত ৰাখি। এয়া দেখিছে নহয়, গোটেইখিনি ভালদৰে মিক্স কৰি দিছোঁ। দালিখিনি যিহেতু লৈ আনিলোঁ, এয়া ভিতৰলৈ আনিলোঁ, আনি লৈ কেৰাহী পাতিলোঁ। কেৰাহীখন গৰম হ'ল, কাষতে লাও আৰু আলু চব্জিখিনি বহাই থৈছোঁ। কেৰাহী তেল গৰম হোৱাৰ পাছতে দুটামান পাঁচফোৰণ দিলোঁ। পাঁচফোৰণকেইটা যেতিয়া ফুটি উঠিছে, এই গোটা গোটাকৈ ৰখা কণ বিলাহীখিনি দি দিলোঁ। দেখিছে ন, যিহেতু কণ বিলাহীখিনি গোটা গোটাকৈ দেখিছোঁ, অকণ ফুটিব পাৰে, সেইকাৰণে লৰালৰিকৈ মই ঢাকনখনে ঢাকি দিলোঁ। অকণমান এনেদৰে বিলাহীখিনি সিজিবলৈ দিয়াৰ পাছত এয়া দেখিছে বিলাহীখিনি প্ৰায় সিজিছে, অকণমান হেতাখনে ভাঙি মেলি দিলোঁ। দিয়াৰ পাছতে মই ইয়াতে দালিখিনি দি দিম। এতিয়া দেখিছে নহয়, এয়া দালি দিব লৈছোঁ, তাতে ছোৱালী আকৌ মোক চিঞৰি আছে ডক্টৰ খেলিবলৈ। এতিয়াই খেলিম ৰ'বা। এইফালে দালিখিনি কেৰাহীৰ পৰা চচপেনটোত দি দিলোঁ আৰু গেছটো বঢ়াই দিম, যাতে অকণ বেছিকৈ উতলটো আহে। তাৰ পাছতহে মই দালিখিনি নমাই দিম। এইফালে গেছটো অন কৰিছোঁ আৰু পাপৰ এক পিচ সেকি ল'ম লাও ভাজি দিবৰ কাৰণে। আপোনালোকে এনেকৈ লাও, আলু আৰু পাপৰ ভাজি খায়নে? খুব ভাল লাগে, খাই চাবচোন। অকল লাও যে মাছৰ লগতে খাব পাৰি, মাছ বিলাহী আলু দি এনেকৈ নহয়, এনেকৈও খাব পাৰি, কেতিয়াবা খাই চাব। এইফালে পাপৰ পিচো হৈ গ'ল আৰু দালি খুব উতল আহিছে। এতিয়া মই গেছটো অফ কৰি দিওঁ, আমাৰ দালিও ৰেডি হৈ গ'ল। এতিয়া দেখিছে লাও ভাজিখিনি হৈয়ে গ'ল আৰু গেছটো এতিয়া কমাই দিলোঁ আৰু মই এই পাপৰটো যে ৰেডি কৰি থৈছিলোঁ ইয়াৰ ওপৰত দি দিম। আৰু ধুনীয়াকৈ মিক্স কৰি গেছটো অফ কৰি দিলোঁ। পাপৰ দিয়াৰ পাছত গেছৰ ওপৰত ৰাখিব নালাগে, এনেকৈ খাই চাবচোন, খুব ভাল লাগে। এফালে অন্য এখন কেৰাহী পাতি ল'লোঁ আৰু ইয়াত তেল দি দিলোঁ। কৈছিলোঁ নহয় আপোনালোকক লাও বাকলি ভাজিম বুলি, কিন্তু মই জাতিলাও বাকলিখিনি নিদিওঁ, অকল ৰঙালাও বাকলিখিনিহে ভাজিম। একেলগতে খায়ো পোৱা নাই বাৰু, বেলেগ বেলেগকৈ খাই পাইছোঁ। ভাবিছিলোঁ লগতে বনাম বুলি, কিন্তু নবনালোঁ আজি। কি মাৰ? এইফালে কেৰাহীখন পাতি তেল অকণমান দি পিনি তেলখিনি গৰম হোৱাৰ লগে লগে পাঁচফোৰণ দি এয়া দেখিছে নহয় লাও বাকলিখিনি দি দিলোঁ। এয়া বিলাহী টকৰ কাৰণে মই 4টা বিলাহী কাটি লৈছোঁ আৰু অকণমান বিলাহী টকো বনাম বুলি ভাবিছোঁ, চিম্পুলকৈ আৰু ইমান বেছি একো কিবা কিবি দি নাথাকোঁ আৰু।
এয়া টকৰ কাৰণে কেৰাহী পাতিলোঁ দেখিছে নহয়। এয়া যে বিলাহী কাটিছিলোঁ বুলি ক'লোঁ, তাতে মই 3টা জলকীয়াও কাটি লৈছোঁ। আৰু এয়া দেখিছে ন, অকণমান পাঁচফোৰণ দিলোঁ, এটা শুকান জলকীয়া দিলোঁ, আৰু কাটি লৈ থোৱা বিলাহী, জলকীয়া গোটেইখিনি একেলগে দি দিলোঁ। কাৰণে পদিনা ৰেডি কৰি লৈছোঁ। এইফালে জলকীয়া কেইটামান, আদা 3 টুকুৰ, আৰু এইফালে তেতেলী, আৰু এইফালে নহৰু 2 ফুট। এতিয়া এইখিনি আৰু পদিনা চাটনিটো মিক্সিত মাৰি দিম। আজি আমাৰ খানি ৰেডি হৈ যাব। ভাতৰ যোগাৰ ৰেডি। এফালে ভাত হৈ গ'ল, এইফালে দালি, তাৰপাছত এইফালে দেখিছিলে নহয় লাও আৰু হেৰি বনাইছিলোঁ যে ভাজি, এইফালে আলু আৰু ৰঙালাও বাকলি, লগতে ইয়াত টক আছে নহয়, দেখিছেনে অকণমান হ'ল তেনেই, আৰু এইফালে বেঙেনা পিটিকা হ'ব, আৰু এইফালে পদিনা চাটনি। মুঠতে আজি একেবাৰে এনেকৈ আৰু। যিহেতু ভাতৰ যোগাৰ কৰি মেলি হৈ গ'ল, এতিয়া মই যে ভিডিঅ' কৰাইছিলোঁ আপোনালোকক, কিহৰ ভিডিঅ' কৰিছোঁ তাকে দেখাওঁ। এয়া দেখিছে নহয়, মায়ে মানে কপৌ ফুল কেইজোপাত স্প্ৰে কৰিব লৈছে, কিন্তু স্প্ৰেটো কিবা এটা হ'ল, বেয়া হৈছে। সেইকাৰণে মই কলিনৰ বটলটোকে মাক মানে আজৰাই ধুনীয়াকৈ তাত স্প্ৰে কৰিবৰ কাৰণে দি দিছোঁ। যিহেতু পানী বেছিকৈ দিলে, পানী জমা হ'লে ফুলবোৰ বেয়া হৈ যায়। একেবাৰে দুখৰ কথা জানেনে, আমাৰ যিহেতু গছবোৰ মৰি গ'ল, দেখিছে নহয় কৰ্দৈ গছজোপা মৰি গ'ল, আৰু সকলো মানুহে আহি কয় যে মৰা গছ এনেকৈ থ'ব নাপায়। সেইকাৰণে গুৰিতে কাটি দিলোঁ। কাটি লৈ এয়া দেখিছে নহয়, এতিয়া কপৌ ফুল তাই সেই ডালতে আছিলে যে ফুলিছেই। ডালটো এনেদৰে ৰাখিছোঁ, আৰু ধুনীয়াকৈ মায়ে ইয়াত ঔষধ স্প্ৰে কৰি আছে। NPK নে কি বুলি কয়, সপ্তাহত দিব লাগে। যদি আপোনালোকৰ প্ৰয়োজন হয় কপৌ ফুলত দিবৰ কাৰণে আপোনালোকে আনিব পাৰে মেডিচিনটো, ভাল হয় মানে। এয়া এপাহ কপৌ ফুল ফুলিছে, আৰু তলত সৰুকৈ এপাহ বগা কপৌ ফুল ফুলি আছে, আৰু ওপৰত এটা কলি পেলাইছে। সেয়াই আৰু এইখনৰ কাম কৰি থকা হৈছে। আৰু মায়ে অলপ ফুল ৰুবৰ কাৰণে কেইটামান টাবতো মাটি ভৰালে। টাবত মানে কিছুমান টেমা হয়, সেইটো আপোনালোকক পাছত দেখাম বাৰু দেই। সেইখিনি কাম কৰি মেলি আহি ভাতৰ যোগাৰ হ'লেই। যোগাৰ যিহেতু হৈয়ে আছিলে, সেয়া মই ভাত বাঢ়ি ল'লোঁ। দেখিছে নহয়, থালিখন অকণমান ষ্টাইলতে সজাই দিলোঁ দেই। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। যদি ভাল পালে এটা লাইক কৰি দিব। গতিকে নতুন এটা ভিডিঅ'লৈ আকৌ লগ পাম। আজিলৈ আহিছোঁ, বাই।